নমস্কার বন্ধু, স্বাগত জানাই। মোৰ জব আপ কৰিছিল আজি লৈছে ভাল খবৰটো যে গ্ৰেড ফ'ৰ ৰিক্ৰুইটমেণ্ট লৈছে ছেৰিকালচাৰ। চ' ইয়াত আপোনালোকৰ হেড অফিচ এণ্ড চাব ডিভিজনেল অফিচৰ ৰিক্ৰুইটমেণ্ট লৈছে। নম্বৰ পেকেজ 180টা ওলাইছে, প্লাছ আপোনালোকৰ তাৰে ভিতৰত 4টা পোষ্ট হেড অফিচ এণ্ড 176টা ডিষ্ট্ৰিক্ট চাব ডিভিজনেল অফিচৰ ওলাইছে। প্লাছ আপোনালোকে ইয়াৰ এড্ৰেছত মেনশ্যন কৰিছে যে আপোনাৰ হেড কোৱাৰ্টাৰ কোন কি ৰিজাৰ্ভ কি কি পোষ্ট ওলাইছে, প্লাছ গেট ডিষ্ট্ৰিক্টত যে কি কি ওলাইছে ডিটেইলছত কৈছে। প্লাছ আপোনালোকৰ ইয়াত মেনশ্যন কৰিছে যে কোনটো ডিষ্ট্ৰিক্ট কিমানটা ভেকেঞ্চি, প্লাছ ৰিজাৰ্ভেশ্যন কেটেগৰী কোনটো কোনো আছে ডিটেইলছত দি থোৱা আছে। এণ্ড দেন আপোনালোকে মেনশ্যন কৰিছে যে চেলাৰী 12,000 টকাৰ পৰা 52,000 থাকিব, প্লাছ 3,900 টকা গ্ৰেড পে থাকিব। এণ্ড আপোনালোকে ইলেভেন কোৱালিফিকেশ্যন বিচাৰিছে 8+ বছৰ পিয়নৰ কাৰণে। এণ্ড বয়সৰ সীমা দিছে 18 পৰা 40 চনলৈকে এপ্লাই কৰিব পাৰিব। এগৰ ৰিলেক্সেশ্যন 43 অ' বি চি এম অ' চিৰ কাৰণে আৰু 45 এছ চি এণ্ড এছ টি কেণ্ডিডেট আছে। প্লাছ যদি কিবা থাকে মোক কমেণ্ট কৰিব, মই ৰিপ্লাই দিম। আৰু নেক্সট ভিডিঅ'টো মই অনলাইন এপ্লাই কৰা দেখাই দিম। এণ্ড ভিডিঅ'টো ভাল লাগে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।